কেন্দ্ৰীয় চৰকাৰে দেশত সম্প্ৰতি চলি থকা 21-দিনীয়া লকডাউনৰ সময়ছোৱাত শ্ৰমিক আৰু দৰিদ্ৰ লোকসকলৰ সুবিধাৰ্থে 1,70,000 কোটি টকাৰ এটা বৃহৎ সাহায্য পুঁজি আগবঢ়োৱাৰ কথা ঘোষণা কৰিছে। আজি নতুন দিল্লীত এখন সংবাদমেলত এই কথা ঘোষণা কৰি বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণে লগতে কয় যে প্ৰধানমন্ত্ৰী গৰীব কল্যাণ আঁচনিৰ অধীনত এই ধনৰাশি ব্যয় কৰা হ'ব। মন্ত্ৰীগৰাকীয়ে লগতে নিজৰ জীৱনকো বিপন্ন কৰি কৰোণা ভাইৰাছৰ বিৰুদ্ধে সংগ্ৰামত অৱতীৰ্ণ হোৱা চিকিৎসক, স্বাস্থ্যকৰ্মী আদিলৈ 50,00,000 টকাৰ বীমা আগবঢ়োৱাৰ কথাও ঘোষণা কৰে। তেওঁ কয় এই আঁচনিৰ অধীনত অহা 3 মাহ পৰ্যন্ত 80 কোটি দৰিদ্ৰ লোকক 5 কিলোগ্ৰামকৈ ঘেঁহু নাইবা চাউল আৰু 1 কিলোগ্ৰামকৈ দাইল বিনামূলীয়াকৈ যোগান ধৰা হ'ব। তদুপৰি দৰিদ্ৰ, দিব্যাংগজন আৰু পেঞ্চনাৰসকলক 3 মাহৰ বাবে 2টা কিস্তিত মুঠ 1,000 টকা পোনপটীয়াকৈ আগবঢ়োৱা হ'ব। ইয়াৰ অধীনত 3 কোটি লোক উপকৃত হ'ব। আনহাতে জন ধন একাউণ্টধাৰী 20 কোটি মহিলালৈ অহা 3 মাহলৈ মাহে 500 টকাকৈ আগবঢ়োৱা হ'ব বুলিও মন্ত্ৰীগৰাকীয়ে লগতে ঘোষণা কৰে। Over and above that, 5 kgs each month for the next 3 months, whichever they take of wheat or rice, in addition to the 5 kgs they already get, will be given for free. So per person 5 kg rice or per person 5 kg wheat, where they get already, we shall give another 5 kg for free. And that we shall give for the next 3 months. Besides, we also shall give 1 kg of pulse, whichever pulse is regionally, you know, as it is, people prefer some pulse in some region according to regional preferences. Some areas prefer tuwar, some other prefer urad, some other prefer moong. For each one household, 1 kg of the preferred pulse will also be given, dal will also be given. So 5 kg per person for the next 3 months additional free over and above what they get already, and for every household 1 kg of the choice of pulse in that usually given in that area will be given, so that no garib remains without food in his hand.